আনৰ কবলত শিক্ষানুষ্ঠান, বিদ্যালয়ত একাঠু এককাল পানী, পানী ভাঙি ভাঙি বিদ্যালয়মুখী ছাত্ৰ ছাত্ৰী, মুখলধাৰ বৰষুণত ৰাজ্যত সৃষ্টি হৈছে ভয়াৱহ পৰিস্থিতি। এইখন তামৰহাট বাসন্তিপুৰ এল পি স্কুল। বিদ্যালয়ৰ চৌহদ বুৰাই পেলাইছে বানে, পানী ভাঙি ভাঙি বিদ্যালয়লৈ আহিছে ছাত্ৰ ছাত্ৰী। বানপানীৰ যিটো সমস্যা, এইটো মানে চৰকাৰে বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ জনাইছোঁ যাতে আৰ্থলিঙেই হওক বা ড্ৰেইনেজ ছিষ্টেমেই হওক, কিবা এটা ব্যৱস্থাৰে ইয়াত এই আমাৰ স্কুল কম্পাউণ্ডত জমা হৈ থকা পানীখিনি যাতে ওলাই যাব পাৰে, তাৰ এটা স্থায়ী সমাধান এটা কৰি দিয়ে যাতে। এইবাৰ চাওক বিজনীৰ দৃশ্য। বিজনীৰ মতিলাল বগৰীয়া মজলীয়া বিদ্যালয় বুৰিছে বানত। কৃত্ৰিম বানৰ বাবে সৃষ্টি হ'ল এই পৰিস্থিতি। বাৰিষা আহিলেই এইবোৰ সমস্যা আহে। আমি স্থানীয় বিধায়ক মহোদয় আগৰবাৰতো এইবাৰতো প্ৰত্যেক বছৰেই আমি তেখেতসকললৈ আবেদন কৰোঁ, কিন্তু আজিলৈকে কামটো হৈ উঠা নাই। বানৰ কবলত পৰিছে ধুবুৰী চহৰৰ জৱাহৰ হিন্দী হাইস্কুল। শ্ৰেণীকোঠা বুৰিছে বানত। পৌৰসভাই নলা নৰ্দমা চাফা নকৰাৰ ফলতেই এই ভয়ংকৰ পৰিস্থিতি বিদ্যালয়ক। আমাৰ যিটো স্কুলৰ লোকেশ্যনটো এনেকৈ ঠাইত আছে, গোটেই 5 নম্বৰ ৱাৰ্ডৰ বজাৰৰ পানী, চক বজাৰৰ পানী এইফালেদিয়ে ওলায়, তাতে মানে অভাৰফ্ল' হৈ পানীটো আমাৰ কেম্পাছত সোমাই যায়। এইবাৰ চাওক তামোলপুৰৰ এয়া ছাত্ৰ ছাত্ৰীৰ বিদ্যালয়মুখী যাত্ৰা, যিকোনো সময়তে বিপদ ঘটাৰ আশংকা। গভৰ্মেণ্ট স্কুল বুলি কোৱাৰ লগে লগে আজি ইয়াৰ পৰা মাত্ৰ 3 কিলোমিটাৰ দূৰত খৰাণী প্ৰাথমিক বিদ্যালয় আছে, আৰু ইয়াৰ পৰা মাত্ৰ 3 কিলোমিটাৰ 3.5 কিলোমিটাৰ মৰিয়ামপুৰ এল পি স্কুলখন আছে। যিমান মানে গাঁও আছে, 5-6খন মানে গাঁও আছে, গোটেই গাঁৱৰ মানুহ ল'ৰা ছোৱালীখিনি আমাৰ বিদ্যালয়তে আহি যায়। মুখ্যমন্ত্ৰীৰ লগতে প্ৰমোদ বৰ চৰকাৰক মানে মিনতি কৰি মাথা প্ৰাৰ্থনা জনাম, অনুৰোধ কৰিছোঁ যাতে খুব কম দিনৰ ভিতৰত আমাৰ এই স্কুলখন মানে যাতে পাৰদৰ্শীকৰণ কৰি দিয়ে। লগতে এই যি আমাৰ বিদ্যালয় সন্মুখত এখন ৰাস্তা দেখা পাইছে, এই ৰাস্তাখন যাতে মানে অহা যোৱাৰ যিটো ব্যৱস্থা, এটা সুব্যৱস্থা কৰি দিয়ে। মুঠতে বানে দিশহাৰা কৰিছে সকলোকে, যাৰ পৰা সাৰি যাব পৰা নাই কণ কণ ছাত্ৰ ছাত্ৰীসকলো। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।